Welcome to our YouTube channel Assam Solution. এটা নতুনকৈ কাষ্ট সাৰ্টিফিকেট অনলাইন এপ্লাই কৰিবলৈ নতুনকৈ পৰ্টেল এটা খুলি দিছে মিছন ভূমিপুত্ৰ বুলিকে হেতুত তোমালোকে যাৰ কাষ্ট সাৰ্টিফিকেট নাই তোমালোকে আবেদন কৰিব পাৰিবা নিজৰ মোবাইলতে তো কেনেদৰে আবেদন কৰিব বলক ভিডিওটো আৰম্ভ কৰোঁ এতিয়া তোমালোকে গুগলত গৈ পেলাই এটো সাৰ্চ কৰিবা মিছন ভূমিপুত্ৰ আসাম তো প্ৰথমতে যেটো লিংক পাবা যে bhumiputra.assam.gov.in হেতু লিংকত তোমালোকে ক্লিক কৰি দিবা ঠিক আছে তো প্ৰথম পেজটো এটো এনেদৰে থাকিব এতিয়ালৈকে 149 টা এতিয়ালৈকে 149 এপ্লিকেশন ৰিসিভ হ'লে ঠিক আছে তো তোমালোকে প্ৰথমত ইয়াত ওপৰত দেখিছা লগইন অপচনত তোমালোকে লগইন হ'বা ইয়াত আছে যে ইউজাৰ নেম আৰু পাছৱৰ্ড হেতু তোমালোকে কেনেদৰে পাবা এতিয়ালৈকে কাৰ্ডৰ আবেদন যদি কৰা নাই তোমালোকে প্ৰথমতে একাউণ্ট ক্ৰিয়েট কৰি ল'ব লাগিব একাউণ্ট ক্ৰিয়েট কৰিবলৈ তোমালোকে এটো একাউণ্ট নিউ একাউণ্টত ক্লিক কৰিবা নিউ একাউণ্টত ক্লিক কৰিলে ক্ৰিয়েট নিউ একাউণ্ট পাবা ফাৰ্স্ট নেমত তোমাৰ প্ৰথম নামটো দিবা আৰু লাষ্ট নেমটো দিবা তোমালোকে টাইটেল কি মিডল নেমত যদি কাৰোবাৰ কিছুমানৰ মিডল নেম থাকে তো তেওঁলোকে ইয়াত মিডল নেমটো দিব পাৰা তো কন্টাক্ট নম্বৰ তোমালোকে নিজৰ কন্টাক্ট নম্বৰটো দিবা ইমেইল আইডি আছে যে হেতু দিবা তাৰপা জেন্ডাৰ মেল ফিমেল আদাৰ্স হেখিনি সিলেক্ট কৰিবা ষ্টেটটো আসাম সিলেক্ট হৈ আছে এটো নালাগে তাৰপা ডিস্ট্ৰিক্টত তোমালোকৰ নিজৰ ডিস্ট্ৰিক্টখন ইয়াত সিলেক্ট কৰিবা চবৰ ডিস্ট্ৰিক্ট আছে ইয়াত আসাম বুলিকে সোমাই আছে এটা তো তোমালোকে তাৰ পিছত পিন নম্বৰ আছে তোমালোকৰ এই পিন নম্বৰটো ক্লিক কৰি দিবা ইয়াত এৰিয়া পিন কোড তোমালোকৰ কি আৰু এটা কথা তোমালোকৰ পেন নম্বৰ আৰু ভোটাৰ আইডি লাগিব যদি তোমালোকৰ পেন নাই তেন্তে ভোটাৰ আইডি খন দিব লাগিব কোনবা এটা দিবই লাগিব কিন্তু যদি তোমালোকৰ ভোটাৰ আইডি আছে পেন নম্বৰটো নিদিলে হ'ব বা তোমালোকে দুটাও দিব পাৰা তাৰ পিছত তোমালোকে এড্ৰেছটো দিবা ভিলেজ কি পোষ্ট অফিস কি হেবু তোমালোকে এড কৰি দিবা ইয়াতে তাৰ পিছত এই লাষ্টত তোমালোকে আছে স্ক্ৰিন নেম এণ্ড পাছৱৰ্ড আৰু তোমাৰ লাষ্টত দেখিছা স্ক্ৰিন নেম এণ্ড আৰু পাছৱৰ্ড তাত তোমালোকে কি কৰিবা স্ক্ৰিন নেমত তোমাৰ ইউজাৰ নেম দিবা ইউজাৰ নেম তোমাৰ যেটো মনত থাকে যে তোমালোকৰ নিজৰ নামটো দিব পাৰা নিজৰ নামটোৰ লগত 1 2 3 যিকোনো কিবা কিবি দিব পাৰা তাৰ পিছত নিজেই পাছৱৰ্ড এটা বনাই লবা তাৰ পিছত বনোৱাৰ পাছত তোমালোকে ৰেজিষ্টাৰ আছে না ৰেজিষ্টাৰটো ক্লিক কৰি দিবা তেনেদৰে ঠিক আছে মোৰ ক্ষেত্ৰত মই বনাই থৈছো অলৰেডি তো মই লগইন কৰিম কৰাৰ পাছত তোমালোকে এই পেজটো ওলাব লগইন ক্লিক কৰিবা লগইনত তোমাৰ ইউজাৰ নেম যেটো দিছিলা হেতু তোমালোকে ইয়াত ক্লিক কৰি দি দিবা ঠিক আছে মোৰ ক্ষেত্ৰত মই দিলিছো মই নিজৰ একাউণ্টটো লগইন কৰি লওঁ তাৰপিছত তোমালোকক দেখাই আছো ওকে ইয়াত দেখিছা তোমালোকে এইবোৰ ক্লিক কৰাৰ পাছত এই লগইন অপচনটো ক্লিক কৰি দিবা এইটো চা এইটো মোৰ একাউণ্টটো ইয়াতে মানে নিউ এপ্লিকেশ্যন তোমালোকে আগতে এপ্লাই কৰা না নিউ এপ্লিকেশ্যন ক্লিক কৰিবা আৰু তোমালোকে যদি এপ্লাই কৰি হ'ল আৰু তোমালোকে এটা আইডি পাবা এই আইডিটো যদি তোমালোকৰ হাতত আছে এইটো ইয়াৰ পৰা তোমালোকে ট্ৰেক কৰি থাকিব পাৰা আৰু কমপ্লিট হোৱাৰ পাছত তোমালোকে ডাউনলোড সাৰ্টিফিকেট কৰিব পাৰিবা ট্ৰেকিং কমপ্লিট হোৱাৰ পাছত আৰু এতিয়া তোমালোকৰ কিছুমান সাপোৰ্টিং ডকুমেন্টছ লাগিব এইকেইখন হ'ল এক নম্বৰ তো যাৰ এপ্লাই কৰিব তাৰ ফটো লাগিব সেকেন্ড ডেট অফ বাৰ্থ সাৰ্টিফিকেট লাগিব যাৰ এপ্লাই কৰিছে তাৰ ডেট অফ বাৰ্থ সাৰ্টিফিকেট লাগিব তোমালোকৰ বাৰ্থ সাৰ্টিফিকেট আছে বাৰ্থ সাৰ্টিফিকেট হ'ব যদি বাৰ্থ সাৰ্টিফিকেট নাই আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ড হ'ব নহলে পেন নম্বৰ নহলে এডমিট কাৰ্ড হ'ব আৰু 3 নম্বৰ প্ৰুফ অফ ৰেসিডেন্স তো কাৰণে তোমালোকে তোমাৰ যদি পিআৰসি আছে পিআৰসি দিলেও হ'ব নহলে আধাৰ কাৰ্ড নহলে ভোটাৰ কাৰ্ড নহলে ল্যান্ড ডকুমেন্ট নহলে ইলেক্ট্ৰিসিটি বিল নহলে ৰেশন কাৰ্ড এপ্লিকেন্টৰ যদি তাৰ নামত আছে হেতু দিলে হ'ব নহলে পেৰেন্টছৰ নামত আছে পেৰেন্টছৰ নামত থাকা দিলেও হ'ব ঠিক আছে তো 4 নম্বৰটো কাষ্ট সাৰ্টিফিকেট ডেটা ভাগৰ যদি কাষ্ট সাৰ্টিফিকেট আছে না সেই কাষ্ট সাৰ্টিফিকেটখন আপলোড কৰিব লাগিব আৰু 5 নম্বৰটো হ'ল এনি আদাৰ ডকুমেন্ট ইয়াৰ ভিতৰত কোনোবা এখন ডকুমেন্ট দিব লাগিব ভোটাৰ লিষ্ট এফিডেভিট আৰু যদি আগৰ কাষ্ট সাৰ্টিফিকেট আছে সেইখনো দিব পাৰা আপলোড কৰিব পাৰা আৰু 6 নম্বৰটো হ'ল এখন ফৰ্ম পাবা সেই ফৰ্মখন গুটি ফিল আপ কৰি পেলাই তোমালোকে মই ফৰ্মখন কি তোমালোকক প্ৰথমে দেখাই দিছো ডাউনলোড কৰাই আছে ফৰ্মখন ডাউনলোড কৰিবলৈ তোমালোকে ডাউনলোড মেইল ফৰ্ম দেখিছে না হেতু ক্লিক কৰি দিবা ঠিক আছে মই ডাউনলোড কৰাৰ পাছত বনাব এইখন ফৰ্ম তোমালোকে জাতিৰ প্ৰমাণপত্ৰৰ বাবে আবেদন এপ্লিকেশ্যন ফৰ এইটা কাষ্টৰ কাৰণে এপ্লিকেন্ট নেম তোমাৰ নামটো দিবা মোবাইল নম্বৰটো দিবা তাৰপিছত ডেট অফ বাৰ্থ কি তোমাৰ কাষ্ট কি সাব কাষ্ট কি ফাদার্স নেম মাদার্স নেম এটা ভোটার নাম্বার পিক নং মানে
ভোটাৰ আই ডি নাম্বাৰটো দিবা। নাম্বাৰটো দিয়াৰ পাছত তোমালোকৰ ইমেইল আই ডি দিবা, তাৰপিছত এড্ৰেছ দিবা। বাকীখিনি তোমালোকে দেখিছে তেনেদৰে ভালদৰে ফিল আপ কৰিবা। একেবাৰে শেষত এইটোত দেখিছানে বক্সটোত টিক চিন মাৰিবা। এবাৰ ডকুমেণ্টছৰ ওপৰৰ পৰা চাই ল'বা, চাই মেলি তোমাৰ ইয়াত দেখিছা ডেট আছে, কোন তাৰিখে এপ্লাই কৰিছা সেই ডেটটো দিবা। তাৰপিছত তলত আছে প্লেচ, কোন জেগাৰ পৰা আপলোড কৰিছা সেইটো দিবা। তাৰপিছত আছে আবেদনকাৰী স্বাক্ষৰ, এই চিগনেচাৰ তোমালোকে দিলেই হৈ যাব। কৰি পেলাই তোমালোকে এইখন ফৰ্ম ফিল আপ কৰি স্কেন কৰি পেলাই এই পৰ্টেলটোত আপলোড কৰিব লাগিব। আপলোড কৰাৰ পাছত তোমালোকে কি আহিব, আপলোড কৰাৰ পাছত 30 টকা এটা পে' কৰিব লাগিব। সেই 30 টকাটো পে' কৰি দিলে তোমালোকে ট্ৰেকিং আই ডিটো পাই যাবা। সেই ট্ৰেকিং আই ডিটো লৈ পেলাই তোমালোকে নিজৰ এপ্লিকেশ্যনখন ট্ৰেক কৰিব পাৰিবা। ট্ৰেকিং কমপ্লিট হোৱাৰ পাছত তোমালোকে এই চাৰ্টিফিকেটখন অনলাইন যুগতে ডাউনলোড কৰিব পাৰিবা। ডাউনলোড চাৰ্টিফিকেট অপশ্যনটো আছে ন, তাত ক্লিক কৰি দিলে তোমালোকৰ এপ্লিকেশ্যন ডাউনলোড হৈ যাব। আজিৰ ভিডিঅ'টো ইমানেই। আৰু যদি তোমালোকে এপ্লাই কৰোঁতে কিবা যদি অসুবিধা হৈছে তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা। আৰু এইটো ৱেবছাইটৰ লিংকটো মই ডিছক্ৰিপশ্যন বক্সত মই দি দিছোঁ। থেংক ইউ।